everyone, welcome to Career Class. So, আজি আমাৰ daily current affairs video টো আৰম্ভ কৰাৰ আগতে এইখিনিতে এটা important announcement আছিলে Career Class main specific এটা power pack package লৈ আনিছে যিহেতু APSC prelims already হৈ গল আৰু APSC tentative calendar অনুসৰি mains তেওঁলোকে conduct কৰিব জুন or জুলাই so সেই ক্ষেত্ৰত আমি এতিয়াৰ পৰা আমাৰ প্ৰস্তুতি চলাই নিব লাগিব right so আমাৰ Career Class এইখিনি package লৈ আনা হৈছে যত main stage series আপোনালোকে avail কৰিব পাৰিব at 7000 যত থাকিব 4খনকৈ papers per set 4খনকৈ paper থাকিব right আৰু the cherry on the top is that আপোনালোকে within 48 hours গুটে feedback খিনি লব পাৰিব right so আপোনালোকে কেনেকৈ test series টো লিখিছে কিমান attempt কৰিছে আৰু কি enhancementৰ প্ৰয়োজন গুটেখিনি feedback আপোনালোকে within 48 hours পাব লগতে mains guidance এটাও লৈ আনা হৈছে so সম্পূৰ্ণ ৰূপে আপোনালোকক নাৰ্চাৰ কৰা হ'ব 2 classes daily থাকিব আৰু 9000 ত আপোনালোকে এটো avail কৰিব পাৰে আৰু এটা combo package লৈ আনা হৈছে যত test series আৰু mains guidance আপোনালোকে পাব for 15000 right আৰু যদি আপোনালোকে ভাবিছে যে মোৰ GS2 বা GS1 এখিনি মোৰ ঠিকে আছে বাট মই ethics বা international relations এনেকুৱা কিছুমান individual subject লব বিচাৰিছো সেই ক্ষেত্ৰটো আপোনালোকৰ কাৰণে এনেকুৱা সুবিধাজনক কৰি 2500 দি আপোনালোকে ইন্ডিভিজুৱেল সাবজেক্টস খিনি এভেইল কৰিব পাৰিব লগতে যদি আপোনালোকে ভাবে যে দুটা সাবজেক্ট মই লও তেতিয়াও আপোনালোকে এভেইল কৰিব পাৰিব for 4000 ৰাইট সো এই গুটি প্যাকেজ খিনি আপোনালোকৰ যেনেকে ইন্টাৰেষ্ট খিনি এলাইন হয় ৰাইট যেখিনি আপোনাৰ প্ৰয়োজন হয় সেইখিনি এভেইল কৰিবলৈ হলে আমাৰ এই তলত দিয়া নম্বৰটোত আপোনালোকে কল কৰিব পাৰে ৰাইট আৰু কিবা যদি কোৱেৰিও থাকে সম্পূৰ্ণৰূপে আপোনালোকক কোঅপাৰেট কৰা হ'ব ঠিক আছে অলৰাইট সো আজি আমাৰ টপিক সমূহ আমি আৰম্ভ কৰো আমাৰ ফাৰ্স্ট টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা Dam on Yarlung Tsangpo poses threat to India. এটা significant বিষয় হয় মেইনস পার্সপেক্টিভ আমি যদি চাও GS পেপার 3 হক বা GS পেপার 5 হক এনেকুৱা ধৰণৰ প্ৰশ্ন আমি পাব পাৰো right probability আছে so first current context to বুজো the proposed mega dam of China on the great band of Yarlung Tsangpo right so আমাৰ ব্ৰহ্মপুত্ৰ নদীখন যেতিয়া টিবেটৰ পৰা অৰুণাচল প্ৰদেশত এন্ট্ৰি হয় Yarlung Tsangpo নামেৰে আহা হয় আপোনালোকে নিশ্চয় জানে so ইয়াতে আপ দেখিছেনে এইটো হৈছে গ্ৰেট ব্যান্ড ৰাইট আৰু ইয়াতে চাইনা এটা মেগা ড্যাম স্থাপন কৰাৰ কথা কৈ আছে ৰাইট বহুত দিনৰ পৰা প্ৰপ'জ কৰি আছে আৰু যদি এনেকুৱা ড্যাম তেওঁলোকে হসাকৈ লৈ আনে so it can be disastrous for not only Arunachal Pradesh and Assam but also for the Bangladesh কাৰণ এই এৰিয়াটো বহুত বেছি ফ্ৰেজাইল হয় আৰু যেটো হুটত হি নদীখনত পানীখিনি আহে ৰাইট এটা হায়াৰ অল্টিটিউডৰ পৰা আহে সেই ক্ষেত্ৰত বহুত ফাষ্ট হে পানীখিনি আহে আৰু ইন্টেন্সিটিটো বহুত বেছি আছে তাতে যদি বাধা দিয়ে এনেকুৱা ড্যাম ইত্যাদি বনায় সো গুটে পানী ফ্লো যিমান হ'ব আমাৰ ভাৰতত এন্ট্ৰি হোৱা এই গুটেখিনি চাইনা হাতত আসলে কন্ট্ৰোলটো আহি যাব ৰাইট আৰু বহুত ৰিস্ক ফ্যাক্টৰো আছে ল্যান্ডস্লাইডছ হৈ যাব পাৰে ভূমিকম্প হ'ব পাৰে যেহেতু অলৰেডি এই ৰিজনটো বহুত ফ্ৰেজাইল হয় ৰাইট সো গুটেখিনি কথা ইয়াত এই আৰ্টিকলটোত কোৱা হৈছে আমি হেকানে হেখিনি ভালকে বুজো আৰু যেহেতু ৰিভাৰ এক্সপাৰ্টে যথেষ্টখিনি তেওঁ মতামত সমূহ দিছে হেখিনি যদি আমি হ্যান্ডি কৰি ৰাখিব পাৰো সো এক্সামত এনেকুৱা প্ৰশ্ন আহিলে আমাৰ এনসাৰটো যথেষ্টখিনি গ্ৰেভিটি কঢ়িয়াই দিব ঠিক আছে alright so mega dam on the Yarlung Tsangpo China is embarking on an ambitious project to construct the world first super dam dekhise first super dam on the Yarlung Tsangpo which is the high altitude stem of Brahmaputra river dekhise jehetu moi koiso je bharatot entry hoy from the Arunachal Pradesh right Tibetor pra he Brahmaputra nodi khonor naam to ami jano Yarlung Tsangpo hisabe hoy right entry hoy aru eitu hoise great band to right so flowing to the Tibet to India and Bangladesh so amar bharator pa hoy ami jano Bangladeshor log hoyge right so this project aims to produce estimated 60000 megawatt of hydropower by capitalizing on the Yarlung Tsangpo deep canyons in the Great Band right ibla bahut deep canyons hoy which are over twice the depth of Grand Canyon in the United States right so yeah hoise Great Band alright so এটা ম্যাপৰ সহায় লৈ আমি বুজিবলৈ চেষ্টা কৰো so এখন হৈছে দেখিছে ইয়াৰ প্ৰায় হৈছে ইয়াত আছে চাইনাই অলৰেডি টিবেট সমূহ লৈ লৈছে আপোনালোকে নিশ্চয় জানে so এই ফালে যিখিনি আমি দেখিছো ইষ্টৰ ফালে ৰাইট ইয়াতে আছে গ্ৰেট ব্যান্ড এনেকি আমাৰ অৰুণাচল প্ৰদেশত আমাৰ ব্ৰহ্মপুত্ৰ নদীখন এন্ট্ৰি হয় আৰু তাৰ পিছত আহি পৰে
অসমৰ হৈ কিনি আমি দেখিছো বাংলাদেশত লগ হয়গে ঠিক আছে সো দেখিছে ইয়াতে যদি গ্ৰেড ব্যান্ডতে ইয়াতে যদি ড্যাম ইত্যাদি তেওঁলোকে কনস্ট্ৰাক্ট কৰে তাৰ ফলত যথেষ্টখিনি ইম্প্যাক্ট আহি পৰিব ভাৰততে হওক বা বাংলাদেশতে হওক ৰাইট কাৰণ যিহেতু ফ্লোটো তেওঁলোকে একেবাৰে নিয়ন্ত্ৰণ কৰি থাকিব হয়নে আৰু যিহেতু এইবিলাক পানী উৎসসমূহ এইখিনি গ্লোবাল কমনছ হ'ব লাগে একচুৱেলি ৰাইট ইয়াতে তেওঁলোকে যদি ডিপ্ল'মেচি ইত্যাদি কৰি থাকে অকল নিজৰটো চাই তেতিয়া বেলেগ ওচৰ পাজৰে ৰাজ্য কাণ্ট্ৰিজবিলাকৰ আচলতে বহুতখিনি প্ৰব্লেমছ আহি পৰে ৰাইট সো লগতে সেই ড্যামটো কনস্ট্ৰাক্ট কৰিবলৈ আৰু কিছুমান ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টটো তেওঁলোকে কৰি আছে যেনে ধৰক চাইনা হেজ বিল্ড বিগ all weather highways linking Ninchi city to eastern Tibet with Medoc country দেখিছে এয়া হৈছে মেডক কান্ট্ৰি এই পাৰ্টটো দেখিছে সো এইখিনিতে আছে মেডক কান্ট্ৰি আৰু খুব আমাৰ অৰুণাচল প্ৰদেশৰ লগত প্ৰায় লাগিয়ে আছে দেখিছে facilitating the construction of the super mega dam. The infrastructure potentially includes tunnels for water diversion, which has been contentious issue between China and India. Right? China bare দেখিছো এনেকুৱা ধৰণৰ কিছুমান কাম কৰি আছে যাতে পানীটো তেওঁলোকে ডাইভাৰ্ট কৰিব পাৰে ৰাইট যিহেতু হে প্ৰকৃতিৰ লগত তেওঁলোকে এগেইনষ্টত গৈ এনেকুৱা কামবোৰ কৰি আছে হয়নে সো তাত ঠিক আছে তেওঁলোকে নিজেও কিছুমান মাটি আনিছে ডিজাস্টাৰ লগতে আমিও এনেই ইম্প্যাক্ট হৈ পৰিছো আমাৰো এনেই ক্ষতিগ্ৰস্ত হৈ আছে ৰাইট সো এই ক্ষেত্ৰত পটেনশিয়াল ডিজাস্টাৰ্ছ কনসিকুৱেন্সেছ হ'ব বুলি কোৱা হৈছে বাই প্ৰফেসৰ নাৰায়ণ শৰ্মা সো নামটো মনত ৰাখিব কাৰণ তেওঁ ইন্টাৰনেশ্যনেলি এক্লেইম ৰিভাৰ এক্সপাৰ্ট হয় ৰাইট সো দ্য প্ৰপ'জ মেগা ডেম নিয়াৰ দ্য ইণ্ডিয়ান বৰ্ডাৰ এট মেডক কাণ্ট্ৰি ইন দ্য য়ালুং চাম্পো গ্ৰেট বেণ্ড with a massive elevation drop of 2,000 meters above Assam plains, right? দেখিছে so 2000 meters above the Assam plains আমাৰ অসমতকে Assam Valley tutke 2000 above আছে তাৰপা জিটো হুটত আহিব you can just imagine right so this could have disastrous consequences for Arunachal Pradesh and Assam in India so Professor Nayan Sharma he is an international acclaimed river expert এওঁ হয় আপোনালোকে চাই লওক ভালকে নামটো মনত ৰাখিব ইম্পৰ্টেন্ট হয় যেতিয়া আমি এনেকুৱা নাম ইত্যাদি সাবস্টেন্সিয়েট কৰো আমাৰ এনসাৰ লগতে যদি জনাই দিও যে হি ইজ এন ইন্টাৰনেশ্যনেল এক্লেইম ৰিভাৰ এক্সপাৰ্ট সো তেওঁ এখিনি কথা কৈছে সো আপোনালোকৰ এনসাৰটো বহুত বেছি গহীন হৈ তুলিব ৰাইট এণ্ড দ্য ফৰ্মাৰ প্ৰফেসৰ এট IIT Roorkee warns the severe hydrological and morphological repercussions in the regions right লগতে বাংলাদেশত কি হ'ব the downstream effects could lead to significant issues in Bangladesh as well all right So yet কি কোৱা হৈছে geological and seismic concerns কথা কোৱা হৈছে Professor Sharma highlights that the dam is proposed in a geologically unstable high seismic area with a history of mega earthquake right so আমি যদি অতীতত ফালে চাও আমি দেখিছো যথেষ্টখিনি ডাঙৰ earthquake আহিছে লগতে landslides ইত্যাদি এইবিলাক হৈ থাকে হয়নে আৰু যেহেতু মই কৈছোৱে এই অঞ্চলসমূহ বহুত fragile হয় right so notable incidents include কি হৈছে So twin earthquake হৈছিলে 2000 চনত so that triggered massive landslide and devastating floods in Arunachal Pradesh and Assam দেখিছে কেনেকে ইম্প্যাক্ট তো আমি দেখি পাইছো লগতে an earthquake in the year 2017 near the Great Band that caused mountain slides and unstable temporary lakes দেখিছে so কিমান বেছি fragile হয় so যেতিয়া এই মেগা ড্যামটো তাতে প্ৰপ'জ কৰিব তেওঁলোকে যেতিয়া কনস্ট্ৰাক্ট কৰিব just imagine কেনেকুৱা ধৰণৰ আসলে ইম্প্যাক্টটো আমি হহিব লাগিব হয়নে সো চাও মই যেহেতু কৈছো এখিনি সিসমিক জোনটো আমি যদি চাও আমি জোন 5 ত পৰো ৰাইট সো দিস ইজ নৰ্থ ইষ্ট আৰু এই অঞ্চলবিলাক বহুত বেছি আসলে earthquake prone areas হয় right so about 59% of land area of India is liable to seismic hazard damage আৰু যেটো zone 5 ত অৰ্থাৎ আমি north eastern states সমূহ পৰো so this area liable to shaking intensity 9 and above দেখিছে so কিমান বেছি fragile হয় এই জোনটো আৰু ইয়াতে তেওঁলোকে ড্যামটো বিল্ড কৰিব ৰাইট সো ঠিক আছে মানুহৰ ক্ষতিগ্ৰস্তটো হ'বই লগতে ইকোলজিক্যাল ইম্প্যাক্টটো যথেষ্টখিনি হৈ পৰিব হয়নে অলৰাইট সো লগতে হাইড্ৰলজিক্যাল থ্ৰেটছ আমি দেখিছো ড্যাম ব্ৰেক সিনাৰিও যদি ভগৱানে কৰে নকৰক কিন্তু যদি ড্যাম ব্ৰেক হৈ যায় তেতিয়া সো এই পটেনশিয়াল ড্যাম ব্ৰেক ফ্ৰম 2 কিলোমিটাৰ হাইট above areas like Dibrugarh could result in catastrophic consequences for downstream areas affecting lives and property right so হেফালে কি আছে তিনসুকিয়া ডিব্ৰুগড় এসমূহ districts আছে right so yet আমি হাইড্ৰলজিক্যাল থ্ৰেটছ সমূহ ফেস কৰিব পাৰো
catastrophic consequences হ'ব পাৰে তাৰপিছত control over stream flow so China's control over Brahmaputra's flow could lead to reduced stream flow during lean seasons আৰু আপোনালোকে জানে যে আমাৰ অসমখন কৃষি প্ৰধান ৰাজ্যও হয় হয়নে আমাৰ বহুতখিনি খেতি বাতি ইত্যাদি হে মনসুন ৰেইনটোতে বা হে নদীৰ পানীৰটোতে আসলে ভিত্তি কৰি কৰা হয় সো তাত যদি তেওঁলোকে বাৰে বাৰে চাইনাই কন্ট্ৰোল কৰি থাকে পানী ড্যামটোত কিবা পানী এৰি দিব কিবা নেৰে প্লাস লগতে পলহ মাটি বহুত ফাৰ্টাইল হয় সেইকাৰণে আমি কওঁ যে আমাৰ যিমানখিনি খেতি ইত্যাদি কৰা হয় বহুত অৰ্গানিক হয় হয়নে সো এই গুটেখিনি যেটা কন্ট্ৰোলত লৈ আনিব সো কি হ'ব ইট উইল কজ ৰিভাৰ টু ড্ৰাই আপ এণ্ড এফেক্টিং ডাউনষ্ট্ৰীম ইক'চিষ্টেম ৰাইট সো গুটেখিনি কনচাৰ্নছ আহি পৰিব লগতে ফ্লাছ ফ্লাড ৰিস্কো আহি পৰিব সো এক্সেছ ৱাটাৰ ৰিলিজ ডিউৰিং দ্য মনসুন কুড লিড টু ছাডেন ফ্লাছ ফ্লাডছ ইন ইণ্ডিয়া এণ্ড বাংলাদেশ হঠাৎ আহি যাব একেবাৰে ডাঙৰকৈ ফ্লাড ৰাইট সো এনেকুৱা ধৰণৰ ইছ্যুজ আমি প্ৰায় দেখা পাম তাৰ ফলত কি হ'ব ইকনমিক্যালি সোশিয়ালি সব ফালৰ পৰা আসলতে হ্যাম্পাৰ হ'ব ৰাইট সো এই ক্ষেত্ৰত ভাৰতে কেনেকুৱাকৈ ৰেসপন্স কৰিছে সো ইন ৰেসপন্স ইণ্ডিয়া হেজ announced plan to build its own dam in Arunachal Pradesh to mitigate the potential impact of Chinese dam right so এটা কথাটো হল কেনেকৈ এনে ড্যাম পাতাৰ কথা আমি কৈছো যে দিগদাৰ হ'ব আৰু এটা ড্যাম পাতি দিলে আৰু ইস্যু হৈ যাব নেকি কথাটো হল চাও যেতিয়া ইমান হুটত পানীখিনি আহিব ইয়াতে এটা ড্যাম যেহেতু তেওঁলোকে গঠন কৰিব সো এই ড্যামটো এইখিনি লৈ থাকিব ৰাইট সো লগতে যদি আৰু এটা ষ্ট্ৰং ড্যাম আমি ইয়াত ৰাখো সো ইয়াত যদি কিবা কনসিকুৱেন্সেস হয় ৰাইট সেইখিনি আসলতে আমাৰ ড্যামটো আসলতে কন্ট্ৰোল কৰিব সো যেটো হে পানী হুটটো ডাবল হৈ উঠিব ৰাইট সো দুটা ড্যামে যেতিয়া চাব প্লাস লগতে আমাৰ ড্যামটো যেতিয়া আমি ইয়াত গঠন কৰিম সো আমাৰো কিছুমান কন্ট্ৰোল আহি যাব এই ক্ষেত্ৰত হয়নে সো অফিচিয়েলস ফ্ৰম ইণ্ডিয়াছ জল শক্তি ইণ্ডিকেটেড আ 10 গিগাৱাট hydropower dam দেখিছে 10 gigawatt hydropower dam to offset the adverse effect right so ইয়াৰ ফলত কি হ'ব regulate water flow right so control water release to prevent flood and ensure steady supply এটা যেহেতু মই কৈছো যে চাইনায়ে কিতিবা বেলে পানীটো এৰি দিলে ৰাইট এৰি দিয়া লগে লগে কি হ'ব আমাৰ ভাৰততটো বহুত বেছি অৰুণাচল হক বা আসাম হক ৰাইট সো ইয়াত ফ্লাছ ফ্লাডছ ইত্যাদি আহি যাব পাৰে catastrophic disaster ইত্যাদি আহিব পাৰে সো লগতে আমাৰ যেতিয়া ড্যামটো থাকিব আমি হেখিনি কন্ট্ৰোল কৰিব পাৰিম ৰাইট পানীটো এৰি দিছে আমি এটো ধৰি ৰাখিছো আৰু লাহে লাহে পানীটো এৰি দিছো হয়নে সো হেপটা প্ৰকোপটো আমি অকমান হলো কাউন্টাৰ কৰিব পাৰিম লগতে আমাৰ নিজৰ কাৰণেও সুবিধা হ'ব জেনাৰেট হাইড্ৰো পাৱাৰ right enhance energy security and support local economic development যেহেতু হে rural area সমূহত ইমান বেছি ইলেক্ট্ৰিসিটি ইত্যাদি নাথাকে তো তাত আমি যদি নিজৰ হাইড্ৰো পাৱাৰ ড্যাম এটা ৰাখিব পাৰো সো তাৰ পৰা এনাৰ্জি সৃষ্টি হ'ব ৰাইট সো হেখিনি আমি ট্যাপ কৰি ওচৰ সুবুৰীয়া হে rural এৰিয়াত আমি ইলেক্ট্ৰিসিটি প্ৰভাইড কৰিব পাৰিম লগতে মেইনটেইন ষ্টেবিলিটি মেনেজ সেডিমেন্টস এণ্ড প্ৰটেক্ট ইকোসিস্টেম যেহেতু মই কৈছো পলহ ৰাইট তেওঁলোকে পলহ সমূহ লৈ লয় হে ড্যামটোৱে গুটেখিনি ৰাখি থৈ দিব হয়নে সো ড্যামটো ইয়াতে পলক সলকবোৰ ৰাখি থৈ দিব আৰু ইয়াতে পানী থাকিব হেবিলাক ৰখাই থৈ দিব সো যেতিয়া তেওঁলোকে এব্ৰপ্টলি এই পানী হুটটো এৰি দিয়ে সো বহুত জোৰত আহি যাব হয়নে আমাৰ ভাৰতত এন্ট্ৰি হৈ যাব সো ইয়াৰ ফলত যদি যেহেতু আমাৰ ভাৰততো হে ড্যামটো গঠন কৰা হ'ব সো হে পানী হুটটো আমি নিজে নিয়ন্ত্ৰণ কৰিব পাৰিম লগতে যিমানখিনি সেডিমেন্টস ইত্যাদিও আহিব হেখিনি আমি ভালকে ইউজ কৰিব পাৰিম ঠিক আছে আৰু strengthen diplomacy সো যেহেতু আমি আৰু এটা ড্যাম ইয়াত কৈ দিছো সো তেওঁলোকো বাউন্ড হৈ যাব কিছুমান ডিসিশনস আমাৰ লগত নেগোশিয়েট কৰিবলৈ ৰাইট সো প্ৰভাইড লিভাৰেজ ইন নেগোশিয়েশনস উইথ চাইনা এণ্ড assert riparian rights ঠিক আছে সো হেতু আমি আমাৰ পাৱাৰটো assert কৰিব পাৰিম লগতে mitigate disaster so improve readiness for seismic activities and emergency response alright সো এখিনি আমি কৰিব পাৰিম So, logote eta way forward dia hoise Professor Sharma advocates for a joint water sharing approach to address the growing effects of climate change, glacier melt, snow cover loss and erratic hydrological behavior, right? Very important. So, a khetrot he emphasizes the collective responsibility of China, India and Bangladesh. So, jihetu Bangladesh China iman ke ei black khetrot amar kot negotiations koiboi nibisare, right? Kintu kothato hoise যে এইবিলাক যেহেতু গ্লেচিয়াৰ মেল্ট বা যি হক এখিনি আমাৰ গ্লোবাল কনসাৰ্ন হয় অকল নিজৰ পাৱাৰটো এসাৰ্ট কৰিলেই নহব ৰাইট এইখিনি আমি আসলতে কালেক্টিভ এফৰ্ট লৈ উই নিড টু মেনেজ ইট ৰাইট
কাৰণ ভৱিষ্যতৰো এটাও কথা আছে হয়নে আজিয়ে যদি সব শেষ কৰি দিয়ে ভৱিষ্যতলৈ কি থাকিব সেই ক্ষেত্ৰত need for proactive diplomacy কথা কোৱা হৈছে the lack of sustained proactive diplomatic efforts so আগৰ পৰাই সতে এনেকুৱা ধৰণৰ diplomatic efforts সমূহ ল'ব লাগিছিলে right যিহেতু ইমানকে লোৱা হোৱা নাই তাৰ ফলত আমি দেখিছো The lack of sustained proactive diplomatic efforts has delayed the initiation of joint water sharing mechanism, Professor Sharma suggested. So, diplomatic and technical identification of possible areas of agreement, এই ক্ষেত্ৰত আমি চাব লাগিব লগতে joint expertise to curb glacier melting in the Himalayas. So, আমি দেখিছো বহুত fast ৰূপত glacier melt হৈ আছে, right? আৰু যিহেতু এইখিনি হৈছে fresh water right so এইখিনি যদি বাৰে বাৰে ইমান তীব্ৰ বেগত যদি গলি থাকে so আহিবলকে দিনবিলাকত বহুতখিনি আমাৰ অসুবিধা হৈ পৰিব হয়নে so tapping hydropower potential with medium to low height dams to address environmental concerns so yet medium to low height dams কথা কোৱা হৈছে right to address environmental concerns আৰু ইয়াৰ লগত ধৰক বহুতবাৰ প্ৰশ্নও সুধিছে APSC টো সুধিছিলে যে সৰু ড্যাম থাকিলে কি হয় ৰাইট তেনেকুৱা ধৰণৰ ৰিলেটেড কিবা প্ৰশ্ন সুধিছিলে সো এইবিলাক চাই থোৱাটো ভাল right so based on this topic eta means perspective prashno loena hoise discuss the strategic and environmental implication of China's proposed mega dam on the Yarlung Tsangpo for India and Bangladesh how should India respond to mitigate potential adverse effect and ensure regional water security so to 15 marks of question hoy within 250 words apnaloke practice koi sabo pare Moving forward, our next topic is taken from the Assam Tribune, Wetlands of Vishwanath District Facing Rapid Degradation. Eta important বিষয় হয় wetlands related আপোনালোকক প্ৰশ্ন সুধিব পাৰে GS paper 5 হওক বা GS paper 3 right so first current context to বুজি লওঁ the wetlands in Vishwanath district are experiencing rapid degradation due to growing anthropogenic pressures right so human induced activities of ফলত আমি দেখিছো Vishwanath districtৰ যথেষ্টখিনি wetlands সমূহ ডিগ্ৰেড হৈ গৈ আছে so এটো এটা কনসার্নিং বিষয় হয় so আমি ভালকে এটা বুজিম কিনো হৈ আছে So the district location within the Brahmaputra Kaziranga floodplains provide a variety of wetland types such as oxbow lakes, swamps and permanent rivulets. Right? So এই ক্ষেত্ৰত যদি কি wetlands আমি যদি চাও বেহৰবাৰী wetland আছে যেটো সোহালা বিল বিলু কোৱা হয় এইবিলাক ইম্পৰ্টেন্ট হয় হা কোড আছে জানাটো কাৰণ এবাৰ APSC যদি আমি চাম প্ৰিলিমছত খুব ফুৰিছে এইবিলাক বিল কোড আছে এটো wetland কোড আছে হয়নে wildlife sanctuary কোড আছে সো যদি আপোনালোকে নাজানে কোড একচুয়ালি হে বিলখন লোকেট হৈ আছে এনসাৰ টু কৰাত অকমান অসুবিধা হৈ পৰে ৰাইট সো ভেৰভাৰী wetland আৰু সোহালা বিশ্বনাথত আছে সো ইট ইজ a major feeding place for migratory birds right migratory birds কাৰণে এটা major feeding place হয় ইয়াতে তেওঁলোকে খাদ্য সমূহ পায় and a permanent habitat for residential birds covering 92.87 hectares right আৰু তাতে আছে বাহুমাৰী বিলু আছে ইখিনি মনত ৰাখিব ভেৰবাৰী wetland সোহালা বিল আৰু বাহুমাৰী বিল so it is another significant wetland facing similar degradation right এই বিল সমূহ degradation পাই আছে যদি এনসাৰত এনেকুৱা নাম অলপ উল্লেখ কৰি দিব পাৰে মেইনছত তেতিয়া এনসাৰটো আৰু বেছি ইন্টাৰেষ্টিং হৈ পৰিব right so চাওক wetlands কিয় ইম্পৰ্টেন্ট হয় কাৰণ এই wetlands বিলাকে পানী ফিল্টাৰ কৰি দিয়ে right so contaminants and sediments are filtered so provides critical wildlife habitat hawk cleaner water outflow hawk right the slow release of stored water এখিনি দেখিছে আৰু লগতে কাৰ্বন সিঙ্কৰো কাম কৰে so হে কাৰণে আমি কওঁ কিডনি বুলি কোৱা হয় কিডনি অফ দি আৰ্থ right so হে ক্ষেত্ৰত যেহেতু গুটে ফিল্টাৰ কৰে ইত্যাদি কৰে ইট ইজ ভেৰি ইম্পৰ্টেন্ট হয়নে যদি এইখিনিয়ে নাথাকে লগতে মাইগ্ৰেটৰি বাৰ্ডছৰ কাৰণে এইখিনি ফিডিং গ্ৰাউন্ড হৈ পৰে হয়নে সো এইখিনি যদি নাথাকে এইখিনি যদি ধ্বংস হৈ পৰে সো ইকোসিস্টেমত এটা ডাঙৰ হেম্পাৰ হৈ পৰে হয়নে So threats to wetlands আমি দেখিছো আৰু mostly anthropogenic হৈছে so human induced activities যেনে ধৰ cropland expansion right so agriculture activities ৰ কাৰণে wetlands সমূহক আসলে agricultural landলে ৰূপান্তৰ কৰি দিয়া হৈছে তাৰ ফলতো আমি দেখিছো wetlands সমূহ নাইকিয়া হৈ আহিছে লগতে poaching হৈ আছে hunting of birds such as grey lag goose ruddy shilduck and spot-billed pelican through shooting poisoning and net traps right খুব দেখিব এই নকা ধৰণৰ হৈ থাকে হে ইনোসেন্ট চৰাই সমূহক তাছত তেনেকুৱা ধৰণৰ
আমি দেখিছোঁ কেতিয়াবা কেটেপালৈও মাৰে ৰাইট এনেকুৱা ধৰণৰ বহুত ইছ্যুজ হৈ থাকে সিহঁতিতো মাইগ্ৰেটৰী বাৰ্ডছ হয় ইয়াত আহি কিনে ৰেষ্ট ল'বলৈ অলপ সময় থাকে ৰাইট কিন্তু তাতো মানুহে গোটেই সেই চৰাইসমূহকো হাণ্ট কৰি কৰি শেষ কৰি পেলাইছে লগতে অভাৰ ফিচিং হৈছে এণ্ড কনজাৰ্ভেশ্যন টু ফিচাৰিজ অভাৰ এক্সপ্লয়টেশ্যন অফ একুৱেটিক ৰিচোৰ্চ যিহেতু সেইখিনি তাত অকণমান বিলসমূহত পানী থাকে হয়নে চ' তাত মাছ খুব ধুনীয়াকৈ হয় চ' সেই মাছখিনি ফিচিং কৰিবলৈ আমি দেখিছোঁ বহুতখিনি অভাৰ এক্সপ্লয়টেশ্যন দেখা পোৱা গৈছে এণ্ড ট্ৰান্সফৰ্মেশ্যন অফ নেচাৰেল ৱেটলেণ্ডছ ইনটু কমাৰ্চিয়েল ফিচাৰিজ চ' লগতে ছেটেলমেণ্ট এক্সপানশ্যন হোৱা হৈছে ইনক্ৰিজিং হিউমেন ছেটেলমেণ্ট এনক্ৰ'চিং অন ৱেটলেণ্ড এৰিয়াজ গোটেই ওচৰ পাজৰে গোটেই মানুহ অভাৰ ক্ৰাউডেড হৈ গৈছে ৰাইট তাতে ছেটেলমেণ্ট কৰিছে শিলহাকু বিলখনৰ কথা শুনিছেই চাগে নিশ্চয় সেই ক্ষেত্ৰত চৰকাৰে যথেষ্টখিনি এইখিনি আঁতৰাবলৈ চেষ্টা কৰিছে ৰাইট বহুত ইছ্যুজো হৈছে তাৰ ৰিলেটেড লগতে এক্সেচিভ লাইফ ষ্টক গ্ৰেজিঙো হয় অভাৰ গ্ৰেজিং বাই লাইফ ষ্টক ডিগ্ৰেডিং ৱেটলেণ্ড ভেজিটেশ্যন ৰাইট চ' মষ্টলি আমি দেখিছোঁ হিউমেন এক্টিভিটিজৰ ফলত ৱেটলেণ্ডছসমূহ ডিগ্ৰেড হৈ গৈ আছে ৰাইট চ' ইয়াৰ যিটো ইম্পেক্ট আমি যদি চাওঁ ইক'লজিকেল ইম্পেক্ট যথেষ্টখিনি আছে যেনে ধৰক হেবিটেট লছ চ' দ্য ৰেপিড অল্টাৰেশ্যন এণ্ড লছ অফ বাৰ্ড হেবিটেটছ এছেঞ্চিয়েল ফৰ ফিডিং ৰেষ্টিং এণ্ড ব্ৰিডিং এই গোটেইখিনি এতিয়া ধ্বংস দ্বিতীয়তে আমি দেখিছোঁ বায়'ডাইভাৰ্চিটি ডিক্লাইন হৈছে থ্ৰেট টু ভেৰিয়াছ স্পীচিছ ইনক্লুডিং 5 গ্ল'বেলি থ্ৰেটেণ্ড বাৰ্ড স্পীচিছ যেনে ধৰক হিমালয়ান ড্ৰিফ্ৰন গ্ৰেট স্পটেড ইগল লেছাৰ এজাৰ্টেণ্ট ষ্টক উলি নেক ষ্টক এণ্ড ফেৰোজিনাছ পোচাৰ্ড ৰাইট চ' এই গোটেই 5 স্পীচিছ অফ বাৰ্ড গ্ল'বেলি থ্ৰেটেণ্ড হৈছে লগতে ডিছৰাপ্টেড মাইগ্ৰেশ্যন পেটাৰ্ণ চ' তেওঁলোকে এই বাৰ্ডছসমূহে হয়নে তেওঁলোকে বহুত লং এটা দীঘল বাট তেওঁলোকে মাইগ্ৰেট কৰে ঠাণ্ডা জেগা হ'লে তাত আকৌ বেলেগ এটা জেগাত যায় খাদ্য পাবলৈ ইত্যাদি চ' এনেকুৱাকৈ যদি ৱেটলেণ্ডছসমূহ নষ্ট হয় তেওঁলোকে ক'ত যাব হয়নে গোটেই মাইগ্ৰেটৰী ৰুটছখিনি এফেক্ট কৰিছে ডিগ্ৰেড কৰি দিয়া হৈছে ডিউ টু ছাচ ডিগ্ৰেডেশ্যন অফ ৱেটলেণ্ডছ ৰাইট প্লাছ ইকনমিক ইম্পেক্টটো আছে লাইভলিহুড থ্ৰেটছো যিসকল ওচৰ পাজৰে লোকসকল লোকেল কমিউনিটিজ ৰাইট দে ডিপেণ্ড অন দ্য ৱেটলেণ্ডছ ফৰ ফিচিং হওক এগ্ৰিকালচাৰ হওক বা লাইফ ষ্টক গ্ৰেজিং চ' ডিগ্ৰেডেশ্যন থ্ৰেটেন্স দিজ লাইফ ষ্টক চ' তেওঁলোকৰ অগমেণ্টেড এক্টিভিটিজৰ কাৰণেই তেওঁলোকৰ নিজৰ লাইভলিহুডটো তেওঁলোকে নিজেই ধ্বংস কৰি আছে ৰাইট চ' ছাষ্টেইনেবল হ'ব লাগিব লগতে টুৰিজিম ডিক্লাইন চ' ৱেটলেণ্ডত বহুত লোক ওচৰে পাজৰে আহে আপোনালোকে নিশ্চয় জানে হয়নে চ' তাত যদি ৱেটলেণ্ডখনেই নাথাকিব ক'ৰ পৰানো সেই টুৰিজিম আহিব ৰাইট বাৰ্ড ৱাচাৰ্ছসমূহনো ক'ৰ পৰা আহিব হয়নে আৰু ইক' টুৰিষ্ট সকলো থাকে চ' ইট উইল ইম্পেক্ট লোকেল টুৰিজিম ৰিভিনিউ এজ ৱেল লগতে ৰিচোৰ্চ ডেপ্লেশ্যনটো হ'বই চ' অভাৰ ফিচিং এণ্ড প'চিং ৰিডিউচ দি এভেইবিলিটি অফ নেচাৰেল ৰিচোৰ্চ ফৰ ছাষ্টেইনেবল ইউজ ৰাইট চ' দেখিছে কিমানখিনি ইম্পেক্ট আছে এই ক্ষেত্ৰত এই আৰ্টিকলটোত কিছুমান মেজাৰ্ছ ল'বলৈ কোৱা হৈছে ছাজেষ্ট কৰিছে বেচিকেলি চ' কমিউনিটি ইনভলভমেণ্টৰ কথা কোৱা হৈছে Sustainable conservation model must involve local communities whose livelihood depend on the wetlands, right? তেওঁলোকক যদি আমি সজাগ কৰি তুলিব পাৰোঁ যে অভাৰ এক্সপ্লয়টেশ্যনৰ ফলত কি হ'ব তেওঁলোকৰ নিজৰে আচলতে ক্ষতিগ্ৰস্ত হ'ব ৰাইট চ' তেনেকুৱা এৱেৰনেছ প্ৰগ্ৰেমছ আৰ নিডেড টু এডুকেট লোকেলছ তেওঁলোকক যদি আমি অকণমান এডুকেট কৰিব পাৰোঁ যে তেওঁলোকৰ এক্টিভিটিছৰ কনচিকুৱেঞ্চেছ কি হ'ব পাৰে হয়নে তেতিয়া তেওঁলোক অকণমান কনচিয়াছ হৈ যাব মাইণ্ডফুল হৈ যাব right লগতে collaborative মেনেজমেণ্টৰ প্ৰয়োজন চ' এই কনচাৰ্টেড এফৰ্টছ বাই দি ফৰেষ্ট ডিপাৰ্টমেণ্ট ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন কনজাৰ্ভেশ্যনিষ্ট এণ্ড লোকেল পিপল আৰ এছেঞ্চিয়েল ফৰ ছাষ্টেইনেবল ৱেটলেণ্ড মেনেজমেণ্ট ৰাইট চ' গোটেই ষ্টেক হোল্ডাৰ্ছসকলক যদি একত্ৰিত কৰি তেওঁলোকে কলাবৰেটিভ মেনেজমেণ্ট কৰে তেতিয়াও এইখিনি ছাকচেছফুল হ'বই right আৰু গভৰ্ণমেণ্ট একশ্যনছ আনিব লাগে অথৰিটিজ নিডছ টু ইমপ্লিমেণ্ট এণ্ড এনফৰ্চ পলিচিজ টু প্ৰিভেণ্ট ডেমেজিং এক্টিভিটিজ এণ্ড প্ৰমোট ছাষ্টেইনেবল ইউজ অফ ৱেটলেণ্ড ৰিচোৰ্চেছ ৰাইট এইসমূহ মেজাৰ্ছ কৈছে লগতে কিছুমান ইনিচিয়েটিভছ আমাৰ ভাৰত চৰকাৰে আনিছে যেনে ধৰক অমৃত ধৰোহৰ ৰাইট চ' এইটো কি হয় দিছ ইজ চেণ্ট্ৰেলি লঞ্চ প্ৰগ্ৰেম এইমছ টু প্ৰমোট দ্য কনজাৰ্ভেশ্যন ভেলিউজ অফ ৰামচাৰ ছাইটছ ইন ইণ্ডিয়া চ' ৰামচাৰ ছাইটছতে এইটো সীমিত হৈ থাকিলে যিহেতু আমাৰ অসমত যদি চাওঁ দীপৰ বিল আছে হয়নে সেইখিনি ৰামচাৰ ছাইটছ হয় চ' বাকী ছাইটছসমূহো চাবলৈ বাকী ৱেটলেণ্ডছসমূহৰ কাৰণেও যদি আমি চাওঁ ৱেটলেণ্ড ৰিজেনেৰেশ্যন প্ৰগ্ৰেম এটা অনা হৈছে 2020 চনত এইখিনি মনত ৰাখিব So this program by the Ministry of Environment, Forest and Climate Change promotes a four-pronged approach for wetland health. যেনে ধৰক developing baseline information about wetlands. দ্বিতীয়তে addressing wetland health through wetland health cards. Soil health cards যেনেকৈ শুনিছে তেনেকৈ wetland health cards important হয় মনত ৰাখিব
এনসাৰ দিলে খুব বেছি ইন্টাৰেষ্টিং হৈ পৰিব আৰু ক্ৰিয়েটিং ষ্টেক হোল্ডাৰ প্লেটফৰ্মছ উইথ ৱেটলেণ্ড মিত্ৰ যিটো ফ্ৰেণ্ডছ ফৰ কমিউনিটি ইনভলভমেণ্ট ইম্পৰ্টেণ্ট হয় আৰু ডেভেলপিং মেনেজমেণ্ট প্লেনছ ফৰ ৱেটলেণ্ডছ অলৰাইট এইখিনি মনত থৈ দিব অলৰাইট Now moving forward, our next topic to hoise national savings certificate. Enoko topic bilak ami passing reference or use kobo paro logote prelims oto hudibo pare. Thik ase? So first current context to bujo. The Prime Minister recently declared rupees 9.12 lakh investment in national savings certificates scheme in his nomination filing, right? So a khetrot as a whole a development to iman important no hoy right down ji declare koise what is important is to know about national savings certificate ki no hoy all right so about national savings certificate joti ami saw it is a fixed income investment scheme launched by government of India and it aims at encouraging users who are primarily low to mid income investor right so jun low to mid income investor তেওঁলোকৰ কাৰণে হয় বিশেষকৈ তেওঁলোকে এখিনি ল'ব পাৰে এনকাৰেজ কৰে তেওঁলোকক এনেকুৱা ধৰণৰ NSC ল'বলে right to invest as well as save tax so NSC জুনে লয় তেওঁলোকে যথেষ্টখিনি ট্যাক্সও সেভ কৰিব পাৰে ঠিক আছে so features of NSC যদি আমি চাও interest rates কথা the certificate earn an annual fixed interest which is revised every quarter ঠিক আছে প্ৰায় 4 মাহৰ মুৰে মুৰে বাৰে ৰিভাইজ কৰা হয় by the government thus guaranteeing a regular income for the investor right আৰু যেটো ম্যাচুৰিটি পিৰিয়ড থাকে সাধাৰণতে 5 years থাকে আৰু এটো এটা ট্যাক্স সেভাৰ হয় যেহেতু আমি পাতিছোৱে as a government backed tax saving scheme this principal invested in NSC qualifies for tax saving under section 80C for income tax up to rupees 1.5 lakhs annually right so এই ক্ষেত্ৰত tax save কৰে লগতে accessible যদি আমি চাও it can be easily brought from any post office right so ji kono post office or pra ami access koibo paro on submission of KYC documents know your customer documents jekhin dhorok Aadhaar PAN voter ID hekhini dile apnaloke lab koibo paribo also it is easy to transfer the certificate from one post office to another right both easily apnaloke transfer koibo pare as well as from one person to another without impacting the interest accrual maturity of the original certificate so eblak jikhini minute details blak eblak kintu prelim specific important hoy right aru premature withdrawal khetrot joti ami sao so generally one cannot exit the scheme early except on the death of an investor or a court order or a forfeiture by a pledgee who is a gazetted government officer for it right so সাধাৰণতে এই যেহেতু কৈছো 5 years lock in period থাকিব maturity period থাকিব তাৰ আগত সাধাৰণতে withdraw কৰিব নোৱাৰি prematurely but যদি কাৰোবাৰ মৃত্যু হৈছে যোন ইনভেষ্ট কৰিছে বা কিবা কোড অৰ্ডাৰ এটা দিয়া হৈছে বা on forfeiture by a pledgee বা কোনবা হেখিনি দায়িত্ব লৈছে who is a gazetted government officer তেতিয়াহে তেওঁলোকে পাৰিব ঠিক আছে আৰু eligibility criteria for NSC যদি চাও কোনে লব পাৰে so Hindu undivided families hawk trust hawk private and public limited companies they are not eligible to invest in NSC right so individual must be a resident Indian citizen non-resident Indians are not eligible to invest in NSC so these are important from the prelims perspective as well right so there is no age limit for individual to purchase an NSC right so ekhini kotha ami gom palu ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলে এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে alright so এখিনি আসলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাৰ কমেন্ট সেকশনত দিবলে নাপাহৰিব till then bye bye